নমস্কাৰ, আন এক বৃহৎ সুখবৰ অসম চৰকাৰৰ মিছন বসুন্ধৰাৰ মুকলি বহুতো চাকৰি কোনো এক্সাম নাই 28 এপ্ৰিলত ডাইৰেক্ট নিযুক্তি। এক্সাম নিদিয়াকৈ কিদৰে লাভ কৰিব এই চাকৰি, শিক্ষা, বয়স আৰু দৰমহা আদি এই ভিডিওতে জানিম আমি সকলোখিনি। তো ফ্ৰেণ্ডসকল, যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমে আহিছে আৰু এতিয়ালৈ আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰা নাই তেনেহলে অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ প্ৰতিটো চাকৰি সম্পৰ্কীয় আপডেট দায়িত্ব সহকাৰে ৰেগুলাৰ পাই থাকিবলৈ এই মুহূৰ্ততে আপুনি আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰক। তো ফ্ৰেণ্ডসকল, মন দিব, এই মিছন বসুন্ধৰা 2.0ৰ যিটো চাকৰি মুকলি হৈছে এই চাকৰিটো সম্পূৰ্ণ কন্ট্ৰেক্টুৱেল হয়, অস্থায়ী হয়। বয়স 18 পৰা 40 বছৰৰ ভিতৰৰ সকলে পাৰিব জেনেৰেল, বাকি এছসি এছটিৰ 5 বছৰ ৰিজাৰ্ভেশ্যন, ওবিসি এমওবিসি 3 বছৰ, পিডব্লিউবিডি সকলৰ 10 বছৰ ৰিজাৰ্ভেশ্যন আছে। আৰু 28 এপ্ৰিলত ওয়াক ইন ইন্টাৰভিউ হব, অৰ্থাৎ কোনো ধৰণৰ এপ্লাই নাই, কোনো ধৰণৰ এক্সাম নাই। 28 এপ্ৰিলত আপোনালোকৰ সকলো অৰিজিনেল নথিপত্ৰ লগত লৈ আপোনালোকে উপস্থিত হ'ব লাগিব গৈ। তো ইয়াতে আপোনালোকে যদি পদৰ সংখ্যা চাই টোটাল পদ আছে 95টা আৰু পদৰ নাম যদি চাই ফিল্ড এসিস্টেন্ট। ফ্ৰেণ্ডসকল, চাকৰিটো কেৱল মাত্ৰ 2 মাহৰ বাবে হয়। দৰমহা দিব 13,048 টকাকৈ 2 মাহৰ প্ৰতি মাহত। মিনিমাম কোৱালিফিকেশ্যন হায়াৰ সেকেন্ডাৰী পাস হ'ব লাগে, লগতে কম্পিউটাৰ নলেজ বিচৰা হৈছে। তো আপোনালোকে এতিয়া 28 এপ্ৰিলত এই সকলোখিনি যাৰ মিলিছে যোগ্য হৈছে আপোনালোকে 28 এপ্ৰিলত ডিসি ধেমাজি, ডিসি অফিস ধেমাজিত উপস্থিত হ'ব লাগিব গৈ 11ৰ পৰা 1 বজাৰ ভিতৰত পোৱাকৈ। তো এই ভিডিওটি এতিয়া আপোনালোকে যিমান পাৰে সিমান শেয়াৰ কৰক, বিশেষকৈ লখিমপুৰ, ধেমাজি আদি জিলাৰ নিবনুৱা যুৱক যুৱতীলৈ, কাৰণ তেওঁলোকৰ ওচৰ হ'ব আৰু যেহেতু দুইমহীয়া চাকৰিহে তেওঁলোকে চাকৰিটো কৰাটো তেওঁলোকৰ যথেষ্টখিনি সুবিধা হ'ব। আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰি লওক এনেকুৱা আপডেট ৰেগুলাৰ দায়িত্ব সহকাৰে পাই থাকিবলৈ। ধন্যবাদ। জয় অসম, জয় হিন্দ।